Close your eyes. এক্সাৰচাইজ কৰি দেখাব দেই। য়েছ, দিন ৰাতি বুলি কথা নাই আৰু, ৰাতিপুৱাই কৰিব লাগে বুলি গধূলি সময়তো কৰে। ভেৰি গুড, ভেৰি গুড। যেন বাপেকক দেখে যে চব মন কৰি থাকে, কিন্তু কৰি নিদিয়ে, যেতিয়া মন যায় তেতিয়াহে কৰে। আকৌ নেক্সট ভৰিটো কৰা, সেইটো তেনে সেইটো সেই এনেদৰে বছ ক'লৈ নিয়া হ'ল। ভেৰি গুড, ভেৰি গুড, মুজান, ভেৰি গুড, ৱেল ডান, ৱেল, ৱেল, ভেৰি গুড। ভৰি তেনেকে, আচ্ছা, সেনেকে বহে, সেইটো মামা খাই, মামা খাই বহে নেকি সেইটো। হ'ব দে কৃষ্ণহে, অ মোৰ দেহাটো এইফালে চাওক, টোপনি তাই মুটিব লাগিলে মানে, সেইফালে মুটি ল'লে, মুটি পিনি তাৰপিছত আকৌ টোপনি চাকচোন বা লাল কাল, এই ভগৱান আই, অঁ ল'ৰাজনী পৰিবা নাজানো, ভালকৈ শুই যাম মোৰ দেহাটো, অঁ মোক কলি যাব চাওক, শুনা দুখ পৰি যাবা নাই তুমি, অঁ মই পেণ্ডে খুলিম ৰবা।